জয় জগন্নাথ কমিটি অনেক সমস্তে আজকে আসি গোটে নয় রিক্রুটমেন্ট ভিডিও সহ আজকে ডিসকশন করারাদীপ পোর্ট অথরিটি পিপিএ আপনারা জাঁথে পারাদীপ পোর্ট অথরিটির কিছু পোস্ট বাঁচি যা গোটে অটোমস বডি মিনিট্রি অফ পোর্ট শিপিং ওয়াটার ওয়েজ ডিপার্টমেন্ট অন্তর্ভুক্ত কিছু পোস্ট বাঁচি কোণ পোস্ট বাড়ি কমিটি আপনার আপ্লা করবে

আপোনাৰ টেণ্ডৰ ৰব দে এসটেণ্ড হৈ পাৰে যদি আপোনালোকৰ পফমাঞ্চ ভাল তাহটেণ্ড হৈ পাৰিব মেডিকা ফেচিলিট যা কি অঁ পাৰা পাৰাডি পোৰ্ট অথৰিটু মেডিকা ফেচিলিটি সব কিছু আপোনাক প্ৰ'ভাইডিব আকমডেচন আপোনাক দিয়া যাব কাটৰ ফেচিলিট ৱাটৰ ফেচিলিটি ইলেক্ট্ৰিচ বিভিন্ন প্ৰকাৰৰ ফেচিলিটি আপোনাক প্ৰ'ভাইড কৰা চিলেকচন প্ৰসেছ যদি কথা বাৰু দেখোন চিলেকশ্যন প্ৰেছ আপোনাৰ ৰোঁ এসপিৰিয়েন্স উপ আপোনাৰ পফমাঞ্চে আপনার ইন্টারভিউ হব ইন্টারভিউ নাইনটি পরসেন্ট আপনার দিয়ে কোয়ালিফিকেশন ক্লাফিকেশন একপিএেন্স উপর সে নাইনটি পরসেঁট রাচ্ছি টেন পরসেন্ট আপনার পরফমান্স উপরে যদি আপনার ক্ল্যাফিকেসেন যদি আপনার এক্সপিএস দেন আপনার ইন্টারভিউ রে ভালো পরফমান্স দিয়েছেন দেন আপনার সিলেকশন হয়েছিবি ইন্টারভিউ সময় কিছু বি আপনার টিএ টিএ প্রোভাইড করা যাব না সেই জিনিস আপনার জাঁান আপ্লাই সময়ের যদি আপনার ইয়ে হচ্ছে ইয়ে হচ্ছে আপনার অফলাইন আপনার আপ্লা করে পেবেন আপ্লাই সময় যদি কিছু আপনার ইনকরেক্ট ইনফর্মেশন দে আপনার আপ্লিকেসন ক্যানসেল করে দিয়ে যাবে

সেন্ড করি পারিবে লাস্ট ডেট যদি কথা মার্চ মাছ 22 তারিখ হচি লাস্ট ডেট তা পূর্ব আপনার সেণ করিার অড্রেস বিষয়ে যদি কথা দেখো আড্রেস হচ্ছে পারাদ্বীপ পোর্ট অথরিটি পোস্ট পারাদ্বীপ পোর্ট ডিস্ট্রিক্ট জগৎসিংহুর ওষা সাত পাঁচ চারি এক চার দুই এই আড্রেস এই আড্রেসের আপনার নিজৰ করার অ নিজৰ যাহা যাহা নিজের আছে যাহা কালিফিকেসন সার্টিফিকেট আছে তাকু নিজৰ সে তাকু সেলফ আটেস্টেড মার্চ 22 তারিখ সেন্ড করি এনভেলাপ উপরে আপনার মেসেন করি আপ্লিকেসন ফর এনগেজমেন্ট অফ যে পোস্টাই অন কন্ট্রাকচুয়াল বেসিস এই জিনিস মাডেটো আপনার এই জিনিস লিখি আপনার সেন্ড করার অধিকা ইনফর্মে আপনার পারাদীপ পোর্ট ওয়েবসাইট ওয়েবসাইটুকু ফলো করতু মানে ডেসক্রিপশন মো তার লিঙ্ক দিয়েছি তা ফলো করুন ডিটেল ইনফর্মেশন আপনার জাঁড়পারে সিনিয়র ম্যানেজর পোস্ট যদি কথা দেখুন তাঁর রোল রেসপনসবিলিটি কম রব তা আইটি ইনফ্রাষ্ট্রচর নেটওয়ার্ক ডিজাইনিং ইম্পলিমেন্টেশন যা সব রোল আছে সে তা কাম র তাৰ মেনেজিং ৰোটৰ ফায়াৰৱেল ফ্ৰক্সিজ ল'ড বালন এইসু তাৰ কাম ৰহব টেকনিকা কাম ৰহিব কনফিগুৰিং কনফিগুৰিং এণ্ড মানে ভিপিএন চৰ্ভিসেছ ডেভলপ এণ্ট মনিটৰ পলিচ ই'টা জিছ যা ৰেস্পনচিবিটি সব চিনিয়ৰ মেনেজৰৰ কাম ৰহিব তাৰপৰা দেখিব তেওঁৰ কোৱাফিকেশ্যন যদি কথা কাণ্ডেট বি কি বিটেক এম টেক এম ই এম চি এম এছ চি আই টি এই সব কোৱালফিকেচন তাক থোৱা দৰকাৰ এসপিৰিয়েন্স মিনিমম ছেভেন ইয়ৰ এসপিৰিয়েন্স থকা দৰকাৰ তাৰ এইবোৰ ৰেচপেক্ট যাচ অঁ ফিল্ডৰ পৰ্টিকলাৰ তাৰ নেটৱৰ্ক নেটৱৰ্ক কি সাইবৰ চিকুৰি চাৰ্টিফিকেট উপৰ নলেজ দিব দৰকাৰ মেনেজৰ কথা যদি হ'ব দেখোন মেনেজৰ পোষ্টৰ ৰ'ল ক'ৰ ৰব ৰোল আণ্ড ৰেস্পছিবিলিট দেখোন ইয়ে আই টি ইনফ্ৰাষ্ট্ৰক নেটৱৰ্ক ডিজাইনিং ইমপ্লিমেণ্টেচন উপ কাম ৰহিব ইফিউৰিং ই কনফিগুৰিং মানে ভি এন চৰ্ভিসেছ ৰুটৰ ফায়াৰৱেল ফকচি এইচু কাম ইনফৰ্মচন চিকুৰিট নেটৱৰ্ক চিকুৰিট আপোনালোকৰ সিছকো এ এছ এছ সিছক' আই এছ এই সব যাহেকনিকা কাম এইচব মেনেজৰৰ কাম ৰহ তাৰ কালিফিকেশ্যন যদি কথা কাণ্ডিডেট বি কি বিটেক কিম ই কিমটেক কি এম এম চি এ কি এছ চি আই টি এই সুবোৰ স্পেচিয়েলাইজেচন তাকৰ থকা দৰকাৰ মিনিমমাম পাঁচ বছৰৰ এক্সপিৰিয়েঞ্চ দৰকাৰ এই সব ফেৰে যিমি নেটৱৰ্ক চিকুৰিট নেট নেটৱৰ্ক ইনফ্ৰাষ্ট্ৰক ফায়াৰ ৱেল মেনেজমেণ্ট এইবোৰ উপায় নলেজ থকা দৰকাৰ ম'ষ্ট নেটৱৰ্ক কি সাইবৰ চিকিউৰিট চাৰ্টিকেট তাৰ পাখে থকা দৰকাৰ দেন সে এলিজিবল হৈ ইয়ে হ'ব তাৰ আপ্লিকেশ্যন ফৰ্ম

অফলাইন আপোনাক চেণ্ড কৰাৰ অঁ ৰেজিষ্ট্ৰ পোৰ্ড কি অডনাৰী পোষ্ট আপোনাক চেণ্ড কৰাৰ অঁ লাষ্ট ডেট হ'ল মাৰ্চ মাছ বাইছ তাৰিখ তাৰপিছত আপোনৰ আপ্লিকেশ্যন পহঁ যাবাৰ অ এই আছে দেন আপোনাৰ চিলেকশ্যন হৈ পাৰিব